Hello everyone. So দেখিছে ত্ৰিপুল স্টেপ কেক তো মই আজি আপোনালোক 3 স্টেপ কেক বনোৱা দেখাম কেটাখন মই দেখালো 2 স্টেপ বনোৱা তো আজি মই আপোনালোক 3 স্টেপ বনোৱা দেখাম কেকটো গুটে মানে কেকটো চিজ ক্ৰীম দি বনাইছো চিজ ক্ৰীম আৰু ফেস ক্ৰীম দুইটা মিক্স কৰি ইয়াত কোনো নৰ্মেল বাটাৰ ক্ৰীম নাই হুইপ ক্ৰীম আৰু চিজ ক্ৰীম মিক্স কৰি বনোৱা হৈছে কেকটো আৰু গাৰ্নিশ বিলাক দেখিছে গুটেখিনি গাৰ্নিশ পৰ্যন্ত মই বনোৱা দেখাম ভিডিওটোত আৰু গুটে মানে এভৰিথিং ওপৰৰ পৰা তললৈ আপুনি গুটেখিনি যিখিনি দেখি আছে মই আপোনালোকক ভিডিওটোত বনাই দেখাম তো স্কিপ নকৰিব খাবলৈ বহুত টেস্টি হ'ব আপোনালোকে একবাৰ ট্ৰাই কৰি চাব চিজ ক্ৰীম দি বনাই বহুত টেস্টি লাগে খাই তো গুটে ভিডিওটো আপোনালোকক দেখাম মই বনাই পেলাই বলক ভিডিওটো স্টাৰ্ট কৰোঁ আৰু যদি নতুন হয় চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো অল কৰিব যেতিয়া মই এনেকুৱা ভিডিও আপডেট কৰোঁ যেনেকুৱা ৰেচিপি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰোঁ আপোনালোকে লগতে পাব নটিফিকেশ্যন যাব তো ভিডিওটো সাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো অল কৰিব তাৰ পাছত আপোনালোকে গোটেই ভিডিওবিলাক মই যেতিয়া দিওঁ আপোনালোকে পাই থাকিব তো বলক তেনেহ'লে ভিডিওটো আজি ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকক গোটেই কেকটো মই ধুনীয়া একদম সিম্পল বনাই দেখাই দিম আপোনালোক মানে গোটেইখিনি মই কেনেকৈ বনাইছো একো স্কিপ নকৰোঁ ভিডিওটো অলপ ডাঙৰ হ'ব পাৰে কিন্তু গোটেই ভিডিওটো আপোনালোকে চালে গোটেই কেকটো আপোনালোকে বুজি পাব কেনেকৈ বনাইছো তো বলক ভিডিওটো ষ্টাৰ্ট কৰোঁ বন্ধুসকল আশা কৰোঁ আপোনালোকৰ খবৰ নিশ্চয় ভালে হ'ব তো দেখিছে মই আপোনালোকক আজি 3 ষ্টেপ বনাই দেখাম সিদিনাখন মই 2 ষ্টেপ বনাই দেখালোঁ আজি মই 3 ষ্টেপ আপোনালোকক বনাই দেখাম আৰু সিদিনাখন যেনেকৈ মই লেয়াৰ কৰি দেখাইছিলোঁ আপোনালোকক আজিও মই চেম লেয়াৰিং কৰি চব দেখাম টোটেল মানে ষ্টেপ বাই ষ্টেপ গোটেইখিনি দেখাম কিয় দেখাম মানে যোন নতুন মানে চাব তেওঁলোকৰ বাবে হেল্পফুল হ'ব তো মই সেইকাৰণে গোটেই ভিডিওটোত মই গোটেই লেয়াৰিঙৰ পৰা মানে ফিনিচিং গোটেইখিনি মই টোটেল দেখাম তো গাইজ প্ৰথমে দেখিছে মই ধুনীয়াকৈ মানে সেইদিনাখনো মই আপোনালোকক দেখালোঁ স্কুৱেৰ শ্বেপতে কাটি মই ৰাউণ্ড শেপ কৰি ষ্টেপ কেক বনাই দেখালোঁ 2 টিয়াৰৰ আৰু আজি মই আপোনালোকক দেখিছে মানে গোটেই স্কুৱেৰ শেপৰ স্পঞ্জ কেক লৈয়ে মই মানে ৰাউণ্ড কাটি আপোনালোকক বনাই দেখাম তো দেখিব পাৰিছে মই প্ৰথমটো লেয়াৰটো কাটি ল'লোঁ প্ৰথমে মই অলপ সৰু কাটিছোঁ পাছত মই জইন দিম আৰু মানে ছাইডত মই কেনেকৈ লেয়াৰসমূহ লগা আপোনালোকক মই কৈ দিম ধুনীয়াকৈ আপোনালোকক দেখাই যাম আপোনালোকে বুজি যাব আৰু লেয়াৰটো ষ্টেপ কেকৰ লেয়াৰ লগাব জানিব লাগিব নহ'লে আপোনাৰ কেক টেৰা বেকা হ'ব ষ্টেপ কেক ৰাখিবলৈ ষ্ট্ৰেট ৰাখিবলৈ হ'লে ধুনীয়াকৈ লেয়াৰিং কৰিব লাগিব মই ধুনীয়াকৈ আপোনালোকক লেয়াৰিংখিনি দেখাই দিম আপোনালোকে তেনেকৈ কৰিলে আপোনালোকক কেতিয়াও প্ৰব্লেম নহয় তো গাইজ দেখিব পাৰিছে মই ধুনীয়াকৈ প্ৰথমৰ যিটো কাটিছোঁ সেইটো মই মানে 1.5 কেজি দিছোঁ আৰু মাজৰটো দিম মই 1 কেজি আৰু চবতকৈ ওপৰটো দিম মই হাফ কেজি তো আপোনালোকেও হাফ কেজিত হাইট কেক বনাব পাৰিব 250 গ্ৰামৰ চাইজৰ ধুনীয়াকৈ আপোনালোকে দুটা জইন কৰিব এটা ওপৰত এটা তো তেল কেকৰ নিচিনা আপোনালোকে বনাব পাৰিব যদি 1 কেজি কেকো আহে তেনেহ'লে যদি 1 কেজি কেকত তেল কেক বনাব আহে তেনেহ'লে হাফ কেজি দুটা দিলেই হ'ল তেল কেক হৈ যাব আৰু যদি আপোনালোকে আধা কেজি কেকতো তেল কেক বনাব পাৰিব 250 গ্ৰামৰ দুটা দিলেই হ'ল আপোনালোকৰ আধা কেজি কেকতো বনি যাব তো গাইজ দেখিছে মই ৱেষ্টেজবিলাক যিবিলাক ছাইডত কাটিছোঁ সেইবিলাকো মই লেয়াৰিঙত লগাই দিছোঁ হাইট কৰিছোঁ কেকটো আপোনালোকে দেখিব পাৰিছে তো স্কুৱেৰ শেপত আপুনি কাটিলে অলপ যিখিনি ৱেষ্টেজ হ'ব সেইখিনি আপোনালোকে টুকুৰা ধুনীয়াকৈ কৰি ল'ব কৰি পেলাই লেয়াৰিঙৰ মাজত দি দিব মই যেনেকৈ দিম আপোনালোকে চাওক ধুনীয়াকৈ আপোনালোকেও তেনেকৈ দিলেই হ'ল তো গাইজ দেখিছে মই নৰ্মেল চুগাৰ চিৰাপ লৈছোঁ তাত মই ব্লুবেৰী ক্ৰাছ দিছোঁ আৰু চিজ ক্ৰীম দিছোঁ প্ৰথম যিখিনি মোৰ মানে ৰেডি আছিলে ক্ৰীম আগৰ ক্ৰীম তো সেইখিনি মই প্ৰথমে ইউজ কৰিছোঁ লেয়াৰিঙত তাৰপাছত মই আপোনালোকক নতুনকৈ ফিনিচিং কৰিবলৈ যিখিনি মই ক্ৰীম ব্যৱহাৰ কৰিম ইউজ কৰিম আপোনালোকক মই ধুনীয়াকৈ বনাই দেখাম তো গাইজ দেখিছে মই চুগাৰ চিৰাপ চক কৰিছোঁ গোটেইখিনি ধুনীয়াকৈ আৰু লেয়াৰিং মানে ষ্টেপ কেক লগালে আপোনালোকে চুগাৰ চিৰাপটো ইমান বেছি নিদিব মানে যিমানখিনি আপোনালোকৰ প্ৰয়োজন হয় সিমানখিনি দিব বেছি অধিক দিলে আপোনালোকৰ কেকটো ভাল নহ'ব তো গাইজ দেখিছে মই যিখিনি ৱেষ্টেজ আছিলে মানে যিখিনি মানে মোৰ কাটোতে ৱেষ্ট হৈছিলে সেইখিনি মই দেখিছে টুকুৰা ধুনীয়াকৈ কৰি মই গোটেই লেয়াৰিংটো কমপ্লিট কৰিছোঁ আৰু দেখিছে ক'তো ফুটা চুটা নাই ধুনীয়াকৈ গেপবিলাকত ভালকৈ দিব লাগিব গেপবিলাক ভালকৈ নিদিলে পাছত কেকটো পৰি যোৱাৰ সম্ভাৱনা থাকিব আৰু 3 ষ্টেপ কেক বনালে অলপ প্ৰব্লেম হ'বই তো 5 ষ্টেপ হওক 6 ষ্টেপ হওক আপোনালোকে যেনেকুৱা যিমান ডাঙৰ ষ্টেপে নকৰক লেয়াৰিং ভালকৈ লগাই ধুনীয়াকৈ ফ্ৰিজত কোল কৰি তাৰ পাছত আপোনালোকে যদি ফিনিচিং কৰে কেক একদম নপৰে ধুনীয়া ষ্ট্ৰেইট হৈ থাকিব তো দেখিছে গাইজ মোৰ প্ৰথম লেয়াৰটো কমপ্লিট হৈ গ'ল আৰু ছাইডৰখিনি মই কাটিছোঁ তাৰ পাছত মই ইয়াত অলপ ক্ৰীম লগাম ক্ৰীম লগাই যিখিনি আৰু অলপ মোৰ ৱেষ্টেজ আছে সেইখিনি দি মই অকণ কেকটো ডাঙৰ কৰিম সেইখিনিও আপোনালোকক ভিডিঅ'টো দেখাই দিম তো তাৰপাছত দেখিছে মই বাটাৰ পেপাৰ দি পূৰা কেকটো মেৰিয়াই দিছোঁ ধুনীয়াকৈ চবফালে চাৰিওফালে মেৰিয়াই পেলাই মই অলপ টাইম ফ্ৰিজত ৰাখিম বাকী দুটা কেক লেয়াৰ লগোৱালৈকে তাৰপাছত আকৌ মই একবাৰ মানে ফিনিচিং লেয়াৰিংটো কমপ্লিট দিম তো তাৰপিছত দেখিছে মই ধুনীয়াকৈ বাটাৰ পেপাৰ আপোনালোকক যেনেকৈ দেখাইছোঁ তেনেকৈ আপোনালোকেও এনেকৈ কৰিলে ক্ৰম কোট কেতিয়াও কৰিব নালাগে আপোনালোকে ধুনীয়াকৈ ডাইৰেক্ট ফিনিচিং কৰিব পাৰিব মই আপোনালোকক ফিনিচিং কৰি দেখাই দিম তো গাইজ দেখিছে তাৰপাছত মই মানে মাজৰ লেয়াৰটো কৰিছোঁ মাজৰ লেয়াৰটোৰ কাৰণে সেম প্ৰচেছ মানে চিজ ক্ৰীমে দিছোঁ আৰু ইয়াত হোৱাইট ক্ৰীমটোৱে মই ফিনিচিং কৰিম কোনো কালাৰ এড নকৰোঁ মানে কালাৰ এড কৰিলে টেষ্টটো অলপ প্ৰব্লেম হ'ব আৰু কেকটো আছিলে মোৰ অনাৰৰ মানে কেকৰ মানে যিটো আমাৰ ফেক্টৰী অনাৰ হয় তেওঁৰ ল'ৰাটোৰ বাৰ্থডে আছিলে তো বাৰ্থডেৰ কাৰণে মই ধুনীয়াকৈ কেকটো বনাইছোঁ চিজ ক্ৰীম দি বনাইছোঁ
বনাইছোঁ ব্লুবেৰী চিজ কেক তো ধুনীয়া লাগিব টেষ্টটো খায়ো আপোনালোকে ট্ৰাই কৰি চাব পাৰে তো দেখিছে মই সেকেন্ড নম্বৰ লেয়াৰিংটো কৰি মই ধুনীয়াকৈ কমপ্লিট কৰি ল'লোঁ কৰি পেলাই মই সেম বাটাৰ পেপাৰ দি পেচাই পেলাই ফ্ৰিজত থ'ম তো গাইজ আপোনালোকেও মনত ৰাখিব এইটো যদি আপোনালোকে ট্ৰিক লগায় আপোনালোকৰ কেক কেতিয়াও মানে কেক ফিনিচিং কৰাত প্ৰব্লেমেই নহয় তো মই আগতে কৈছিলোঁ যে মই সেকেন্ড টাইম লেয়াৰিংটো কমপ্লিট মই দেখাম তো সেকেন্ড টাইমত মই দেখিছে মই দুইটা লেয়াৰিং কৰাৰ টাইমত মই ফ্ৰিজত থৈ দিছিলোঁ আৰু তাৰ পাছত এতিয়া মই উলিয়াই আনিছোঁ উলিয়াই পেলাই ধুনীয়াকৈ দেখিছে ছাইডত মই ক্ৰীম লগাইছোঁ ক্ৰীম লগাই যিখিনি ৱেষ্টেজ আছিলে সেইখিনিয়ে মই ধুনীয়াকৈ কেনেকৈ জইনটো দিওঁ আপোনালোকে একদম মনত ধুনীয়াকৈ মানে চাই ল'ব আপোনালোকেও যদি কেতিয়াবা এনেকুৱা বনাই মানে ষ্টেপ কেক আপোনালোকে যদি ৰাউণ্ড শ্বেপ কেক নাথাকে নৰ্মেল স্কুৱেৰ কেক দি ধুনীয়াকৈ লেয়াৰিং কৰিব পাৰিব আৰু এনেকৈ জইন দিলে মানে কেকটো যদি ফিনিচিং কৰি মিনিমাম 1 আৱাৰ পাছত আপুনি কাট কৰে মানে যাৰ বাৰ্থডে থাকে তেওঁ কাট কৰে তেতিয়াহ'লে একদম লেয়াৰিং একদম ষ্টেপ বাই ষ্টেপ লেয়াৰ দেখা পাব ধুনীয়া হ'ব কোনো প্ৰব্লেম নাই কোনো কমপ্লেইন নাই মই আজি ইমান বছৰে বনাই দেখাই আছোঁ দি আছোঁ মোৰ কোনো কমপ্লেইন নাই আৰু আপোনালোককো মই তেনেকৈ সেম মই যেনেকৈ কাম কৰোঁ মই তেনেকৈ শিকাই আছোঁ আপোনালোকৰ ওচৰত মই লাইভ বনাই দেখাই আছোঁ তো দেখিছে গাইজ কি ধুনীয়াকৈ মই গোটেইখিনি চাৰিওফালে মই জইনটো দি দিছোঁ জইন দি পেলাই ওপৰৰ যিখিনি এক্সট্ৰা পাৰ্ট আছিলে সেইখিনি মই কাটি দিছোঁ কাটি পেলাই মই আকৌ বাটাৰ পেপাৰ ধুনীয়াকৈ পেচাই দিম পেচাই পেলাই মই ফ্ৰিজত মিনিমাম 40 মিনিট 30 মিনিট মিনিমাম মই থৈ পেলাই মানে ক্ৰীমখিনি মই বনাম ক্ৰীমখিনি বনাম প্লাছ গাৰ্নিচিংখিনি বনাম তাৰ পাছত মই ধুনীয়াকৈ ফ্ৰিজৰ পৰা উলিয়াই ফিনিচিংটো দি দেখাম তো দেখিছে গাইজ মই ধুনীয়াকৈ গোটেই পেপাৰখিনি আকৌ দি দিলোঁ দি পেলাই মই তলত এটা পেপাৰ দিছোঁ দি পেলাই আকৌ মাজৰ ষ্টেপটো বহাইছোঁ তো আপোনালোকেও মনত ৰাখিব যদি 2 ষ্টেপে বনায় তেনেহ'লে আপোনালোকে ফ্ৰিজত থোৱা টাইমত এনেকৈয়ে থ'ব কেকটো তেতিয়া আপোনালোকৰ কেকটো মানে প্ৰথমতে যেতিয়া ভিৰটো লৈ থাকিব তলৰ ষ্টেপটোৱে তেতিয়া মানে পাছত বহালে প্ৰব্লেম কোনো নাহে তো দেখিছে মই ধুনীয়াকৈ ইটো পাছত ইটো ষ্টেপ বহাই পেলাই ফ্ৰিজত থৈ দিম তো ব'লক তেনেহ'লে ক্ৰীমখিনি মই বনাই দেখাম আপোনালোকক তো ক্ৰীমখিনি বনাবলৈ দেখিছে মই প্ৰথমে চিজ ক্ৰীম লৈছোঁ আৰু যোনে চিজ ক্ৰীম মানে যাৰ মেচিন নাই তেখেতসকলে যোনবিলাক হোম বেকাৰ্ছ কিছুমানৰ তাত মেচিন নাথাকিবও পাৰে তো মেচিন নাথাকিলে আপোনালোকৰ কোনো প্ৰব্লেম নাই মেচিন থকা মানে থাকিলে যে চিজ ক্ৰীম দি বনাব পাৰিব সেইটো কথা নাই নাথাকিলেও হ'ল মই আপোনালোকক বুজাই দিছোঁ নৰ্মেল চিজ ক্ৰীমটো ল'ব লৈ পেলাই ধুনীয়াকৈ আপুনি টেবুলত এখন প্লেন নাইফ ল'ব নাইফ দি ধুনীয়াকৈ মিক্সিং কৰিব তাৰ পাছত আপুনি হুইপ ক্ৰীমখিনি এড কৰি হ'ল যেনেকৈ মই আপোনালোকক মেচিনত বনাই দেখাইছোঁ আপোনালোকে হাতে তেনেকৈ কৰিলে হ'ল সেম টু সেম আপুনিও ঘৰতে এনেকুৱা ক্ৰীম হাতেৰে বনাব পাৰিব তো গাইজ কৰিব প্ৰথমে চিজ ক্ৰীমটো মই যেনেকৈ আপোনালোকক দেখুৱাই আছোঁ ভিডিঅ'ত আপোনালোকেও সেম প্ৰচেছ কৰিব প্ৰথমে চিজ ক্ৰীমটো ধুনীয়াকৈ মেচিনত মিক্সিং কৰি ল'ব মিনিমাম 5 মিনিট তাৰ পাছত ফেচ ক্ৰীমটো এড কৰি আকৌ মিক্সিং কৰিব লাগিব মিনিমাম 5 মিনিট তাৰ পাছত আপোনাৰ ক্ৰীমখিনি ৰেডি তো দেখিছে মই ধুনীয়াকৈ প্ৰথমে চিজ ক্ৰীমটো মই মিক্সিং কৰি লৈছোঁ তো আপোনালোকে দুইটা ক্ৰীম একেলগে ঢালি নিদিব একেলগে ঢালিলে মানে মিক্সিংটো ভাল নহ'ব কিয়নো গুটি হৈ থাকিব চিজ ক্ৰীমটো হৈছে বহুত টাইট আৰু হুইপ ক্ৰীমটো হৈছে ঢিলা তো দুইটা ক্ৰীম মিক্সিং কৰিবলৈ দেখিছে মই ধুনীয়াকৈ আপোনালোকক মিক্সিং কৰি দেখাই দিছোঁ তো আৰামছে আপোনালোকেও তেনেকৈ মিক্সিং কৰি ল'ব তো দেখিছে মই তাৰ পাছত চকলেটখিনি বনাইছোঁ চকলেট গাৰ্নিছখিনি মই বনাই দেখাম একদম চিম্পল আৰু আমাৰ তাত যেনেকুৱা অৰ্ডাৰ আহে মানে তেনেকুৱা আৰু এইটো কেকত কোনো মোক ডিজাইন কোনো মানে সুগেষ্ট কৰি দিয়া নাছিলে মই নিজে মই বনাই দিম কেকটো নিজৰ আইডিয়াত তো কিয়নো আমাৰ অনাৰৰ ল'ৰাটো বাৰ্থডে হয় তো সেই বাৰ্থডে কাৰণে মোক কেকটো অৰ্ডাৰ দিছে আৰু প্লাছ পিচেছ কেকো দিছে পিচেছ কেকখিনি মই আপোনালোকক বনোৱা নেদেখাওঁ বাৰু ভিডিঅ'টো বেছি ডাঙৰ নকৰোঁ জাষ্ট মই ষ্টেপ কেকটো বনোৱা দেখাইছোঁ আৰু মই কেনেকৈ কোনো মোক ডিজাইন দিয়া নাই মই ডিজাইনটো নিজে বনাই তো আপোনালোকে ভিডিঅ'ত দেখিলে মই নৰ্মেল চকলেট চিট লৈছোঁ চিটত মই ধুনীয়াকৈ ডাৰ্ক চকলেট ঢালিছোঁ ডাৰ্ক চকলেট ঢালি সমানে মই স্কুৱেৰত কাটিছোঁ কাটি পেলাই মই এডাল বেলনা অকণমান ঢালি পেলাই মই ধুনীয়াকৈ পকাই থৈছোঁ পকাই পেলাই মই টেপ লগাই ফ্ৰিজত থৈছোঁ ধুনীয়া কেনেকুৱা আহিব আপোনালোকক মই লাষ্টত দেখাম ভিডিঅ'ত যেতিয়া মই কেকটোত মানে দিম তো কেনেকুৱা ষ্টাইল আহিব আপোনালোকে দেখিছে তো মই তথাপিও আপোনালোকক বুজাই দিম তো আপোনালোকে এনেকুৱা গাৰ্নিছ ঘৰতে বনাব পাৰিব নৰ্মেল আপুনি চিট দুখন কিনি আনিলেই হ'ল দুখন চিট কিনি অনাৰ পাছত সেই দুখন চিটতে আপুনি এনি চকলেট বনাই থাকিব পাৰিব বাৰে বাৰে চিটকেইখন খালি ৱাছ কৰি থাকিলেই হ'ল আৰু তাৰ পাছত দেখিলে মই সিলিকন মোল্ড এটা যিটো মানে গছ পাতৰ মানে আছে সেইটোত মই ধুনীয়াকৈ ডাৰ্ক চকলেট ফিল কৰি থৈ ফ্ৰিজত থৈ দিছোঁ আৰু কেককেইটা মোৰ ধুনীয়াকৈ ছেট হৈ গৈছে আপোনালোকে দেখিব পাৰিছে তো তাৰ পাছত এতিয়া মই ফিনিচিং কৰিম ক্ৰীমখিনিও মোৰ ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ আগতে তো দেখিছে ক্ৰীমখিনি কি ধুনীয়া স্মুথনেছ মানে ধুনীয়া আহিছে আপোনালোকেও এনেকৈ চিজ ক্ৰীমৰ যদি কেক বনাই কি বহুতেই টেষ্টি লাগে চিজ ক্ৰীমৰ কেক আপোনালোকে বনাই একবাৰ ট্ৰাই কৰিব বহুত টেষ্টি হয় তো মই দেখিছে ধুনীয়াকৈ ক্ৰীমখিনি সেইকাৰণে মই টেষ্টি হয় কাৰণে মই অনাৰৰ ল'ৰাৰ বাৰ্থডে তো মই চিজ ক্ৰীম দিয়ে কেকটো ফিনিচিং কৰিছোঁ তো দেখিছে মই আপোনালোকক গোটেই চিজ ক্ৰীম বনোৱা কেনেকৈ মই আপোনালোকক দেখাই দিলোঁ আপোনাৰ লগত যদি ডিলেক্টা কোম্পানীৰ চিজ ক্ৰীম নাথাকে তেনেহ'লে আপুনি এনি চিজ ক্ৰীম ব্যৱহাৰ কৰিব পাৰিব যি ব্ৰেণ্ডৰ আপুনি ইউজ কৰে তো দেখিছে মই ধুনীয়াকৈ ফিনিচিং কৰিছোঁ কেনেকৈ মই ক্ৰুম কোট কৰা নাই একোনো মই ক্ৰীম ৱেষ্টেজ মানে কৰা নাই আপোনালোকক ডাইৰেক্ট মই দেখাইছোঁ কেনেকৈ মই বনাইছোঁ
তো তাৰ পাছত দেখিছে মই ৰাউণ্ড কেকটো ধুনীয়াকৈ ক্ৰীম চবফালে লগাইছোঁ আৰু কেককেইটা আপোনালোকে ফিনিচিং কৰা টাইমত ধুনীয়াকৈ ফিনিচিং কৰিব লাগিব ষ্টেপ কেক হয় তো ধুনীয়াকৈ ষ্ট্ৰেট কৰি ফিনিছ কৰিলেহে কেককেইটা দেখিব ভাল লাগিব আৰু চিজ ক্ৰীমে ফিনিচিং কৰোঁতে অলপ প্ৰব্লেম হয় কিয়নো চিজ ক্ৰীমটো মানে অলপ ৱেইটটো বেছি থাকে তো ৱেইট বেছি হ'লে কেক ফিনিছ কৰিব টাইম লাগে অলপ আৰু ইমান ধুনীয়াকৈ ফিনিচিং কৰিবও নোৱাৰি কিন্তু অলপ যদি আপুনি চেষ্টা কৰে ধুনীয়াকৈ ফিনিচিংটো কৰিব পাৰে যেনেকৈ মই দেখুৱাই আছোঁ আপোনালোকেও তেনেকৈ ফিনিচিং যদি কৰে আপোনাৰো কেকটো সেম মই যেনেকৈ বনাওঁ তেনেকৈ বনি আহিব তো দেখিছে মোৰ তলৰটো ধুনীয়াকৈ মই আপোনালোকক ফিনিচিং কৰা দেখালোঁ আৰু মিডিলটো মই আপোনালোকক ফিনিচিং কৰা দেখাইছোঁ যোনে যোনে ফিনিচিং কৰিব নোৱাৰে চাওক ধুনীয়াকৈ চাওক একো ডাঙৰ কথা নহয় আপোনালোকে চেষ্টা কৰিলে নিশ্চয় পাৰিব তো মই ধুনীয়াকৈ আপোনালোকক কেকটো ফিনিচিং কৰা দেখাই আছোঁ আপোনালোকে তেনেকৈ চাই আপোনালোকে তেনেকৈ সেম টু সেম কৰি যাওক আপুনি ধুনীয়াকৈ কেক বনাব পাৰিব তো দেখিছে মই প্ৰথম ষ্টেপ ফিনিচিং কৰা ওপৰত মই ক্ৰীম লগাইছোঁ ওপৰত লগাই মই ধুনীয়াকৈ ছাইডত মই ক্ৰীম লগাই গৈছোঁ সমানে আৰু কম বেছি ক্ৰীম লগালে ফিনিচিঙৰ টাইমত মানে প্ৰব্লেম হ'ব তো আপুনি এটা ধ্যান ৰাখিব কেকটোত ক্ৰীম লগাওঁতে গোটেই ধুনীয়াকৈ কেকটোত ক্ৰীম লগাব লাগিব তেতিয়াহে আপোনাৰ কেকটো ভাল বনিব তো দেখিছে মই কেনেকৈ বনাই দেখাইছোঁ আৰু ষ্টেণ্ডটোত আপুনি কেকটো মানে মিডিলত বহাব লাগিব মানে কেকটো সিধা ষ্ট্ৰেট ঘূৰিব লাগিব তেতিয়াহে আপোনাৰ কেকটো ষ্ট্ৰেট বনিব যদি তেৰা বেকাকৈ আপুনি বনাই থাকে তেনেহ'লে আপুনি কেকটো ফিনিচিং কৰিব নোৱাৰিব ভালকৈ তো দেখিছে মই ধুনীয়াকৈ কেকটো ফিনিচিং কৰিলোঁ আৰু টুথপিকৰ সহায়েৰে ডিজাইনটো মই দি দিলোঁ ছাইডত তো আপোনালোকেও এনেকৈ ছাইডত ডিজাইনটো দিব পাৰিব তো দেখিছে মই ডাইৰেক্ট বনাই গৈছোঁ আৰু ষ্টেপ বাই ষ্টেপ ঢালি গৈছোঁ কিয়নো মই ফ্ৰিজত কেককেইটা আগতে কুলিং কৰি লৈছোঁ ধুনীয়াকৈ তো আপোনালোকেও মনত ৰাখিব কেক কুলিং কৰি ল'ব তাৰ পাছতহে আপোনালোকে কেককেইটা আপোনালোকে মানে বহাব পাৰিব ডাইৰেক্ট আৰু আপোনালোকে ফিনিচিং কৰাৰ পাছত নেক্সট আৰু ফ্ৰিজত ৰাখি পাছত আকৌ বহোৱা দৰকাৰ নাই আপুনি লগতে বনাই লগতে ঢালিব পাৰিব খালি লেয়াৰিংটো কৰি অলপ টাইম মানে 1 ঘণ্টা 1.5 ঘণ্টামান ফ্ৰিজত ৰাখি পাছত আপুনি ডাইৰেক্ট ফিনিছ কৰিব পাৰিব তো আপোনালোকে দেখিছে মই কেককেইটা ফিনিচিং কৰিছোঁ ডাইৰেক্ট মানে ষ্টেপ বাই ষ্টেপ বহাইছোঁ আৰু মই একে লাষ্টত গোটেই কেকটো ফিনিচিং হোৱাৰ পাছত মই এডাল ষ্ট্ৰ ঢালিম মানে ষ্টিক ঢালিম মাজত এডাল যাতে কেকটো পৰি নাযায় ভালকৈ ষ্ট্ৰেট হৈ থাকে তো দেখিছে মই ওপৰৰটো সেম প্ৰচেছ আপোনালোকে এটা কেক যিকোনো ফিনিছ কৰিব পাৰিলে চব কেক ফিনিছ কৰিব পাৰিব আৰামছে আৰু ফিনিচিঙৰ টাইমত খালি 3-4টা আপোনালোকে বস্তু ধ্যান দিলে আপোনালোকেও ধুনীয়াকৈ কেকবিলাক ফিনিছ কৰিব পাৰিব তো ওপৰৰ কেকটো সৰু আছিল বহুতে তো ফিনিচিং কৰোঁতেও অলপ প্ৰব্লেম হৈছিলে কিন্তু ধুনীয়াকৈ মই ফিনিছ কৰিছোঁ মাজৰটো আৰু ওপৰটো মই আপোনালোকক সেম ডিজাইন কৰি দেখাই দিলোঁ আৰু তলৰটোত মই কুম ব্যৱহাৰ কৰিছোঁ মানে ফিনিচিং কৰি পেলাই প্লেন ফিনিচিং কৰি ছাইডত কুম ব্যৱহাৰ কৰিছিলোঁ তো গোটেই ষ্টেপকেইটা মই সমানে উঠাই দিলোঁ উঠাই পেলাই মই দেখিছে বেষ্টটোত অকণ ফিনিচিং কৰিম বেষ্টটোত ক্ৰীম দিছোঁ চব চিজ ক্ৰীম দিয়ে মই ফিনিচিং কৰি দেখাইছোঁ আপোনালোকক আৰু ইয়াত কোনো কালাৰ ব্যৱহাৰ কৰা নাই অকল হোৱাইটতে মই ফিনিচিং কৰি দিছোঁ কিয়নো কালাৰ অলপ ঢালিলে মানে টেষ্টটো অলপ বেলেগ হয় তো টেষ্টটো ভাল ৰাখিবৰ কাৰণে মই কালাৰ অকণো ইউজে কৰা নাই কেকটোত তো তাৰ পাছত দেখিলে মই ক্ৰীম দি বেছখন ফিনিচিং কৰিলোঁ আৰু আমি ৰাউণ্ড বেছ ইউজ নকৰোঁ বেছি তো সেইকাৰণে মই স্কুৱেৰ বেছতে বনাওঁ চব কিয়নো আমাৰ বস্তুবিলাক মানে বেছি অৰ্ডাৰ থাকে পেকিংবিলাক কৰিব ভাল হয় আৰু বক্সবিলাক চাইজৰ একে মানে ধুনীয়াকৈ হয় তো সেইটো কাৰণে মই এইটো 15x15 বেছ ইউজ কৰিছোঁ মই 2 kg বেছ আৰু মানে তাত মানে মই 1.5 kg আপোনালোককতো ক'লোৱে 1.5 kg 1 kg এণ্ড হাফ কেজি মই কেকৰ মানে বনাইছোঁ 3 ষ্টেপৰ তো ইয়াতকৈ ডাঙৰ হয় মই 20x20 বেছটো ল'ব লাগিল হয় তো দেখিছে মই স্কুৱেৰ যিখিনি গাৰ্নিচিং কাটিছিলোঁ ব্লেক কালাৰ আৰু মই তলত হোৱাইট কালাৰ একো ইউজ কৰা নাই আৰু কেকত ফিট কৰিছোঁ কেনেকৈ আপোনালোকক পূৰা ধুনীয়াকৈ দেখাই আছোঁ সেম আপোনালোকে কি গাৰ্নিছ বনালে নহ'ব ঢালিবও জানিব লাগিব বা কেকটো যদি আপোনালোকে যদি ফিনিচিং কৰিব ধুনীয়াকৈ ফিনিচিং কৰে ডিজাইন কৰিব নাজানে তেনেহ'লে কেকটো দেখিব ভাল নালাগিব তো ডিজাইনটো আপোনালোকে কৰিব জানিব লাগিব যেনে গাৰ্নিছবিলাক আপোনালোকে কেকত ধুনীয়াকৈ ঢালিব জানিব লাগিব তো মই ষ্টাইলটো কেনেকুৱা দিছোঁ আপোনালোকে চাওক তো আপোনালোকেও সেম এনেকৈ কৰিলে মানে নৰ্মেল স্কুৱেৰ গাৰ্নিছ কাটি ইমান ধুনীয়াকৈ আপোনালোকে কেকত দিলে ইমান ধুনীয়া দেখিবলৈ হ'ব তো দেখিছিলে মই যিটো পকাই দিছিলোঁ সেইটো কেনেকুৱা গাৰ্নিছ আহিছে আপোনালোকে দেখিছে স্কুৱেৰ হৈ অলপ বেণ্ড টাইপ হৈ গৈছে মানে তো আপোনালোকেও স্কুৱেৰ কাটি ডাইৰেক্ট মানে ফল্ডিং কৰি দিয়াৰ পাছত ফ্ৰিজত থ'ব মিনিমাম 15-20 মিনিট তাৰপাছত ধুনীয়া চাইনিঙৰ লগত আপোনালোকৰ চকলেটখিনিও ইমান ধুনীয়াকৈ ওলাই আহিব তো দেখিছে আপোনালোকৰ ওচৰত মই গোটেইখিনি বনাই দেখাইছোঁ লাইভ তো আপোনালোকে
এনেকৈ কৰিলেই হ'ল এনি কেক অৰ্ডাৰ আহিলে মানে যেনেকুৱা ডিজাইনৰ আপোনালোকৰ চকলেট যেনেকুৱাই নহওক আপুনি ধুনীয়াকৈ বনাব পাৰিব তো দেখিছে ওপৰত মই যিখিনি লিফ মানে গছৰ পাতৰ যিখিনি চকলেট বনাইছিলোঁ সেইখিনি মই ওপৰত দিলোঁ আৰু হাৰ্ট শ্বেপকেইটা মই আপোনালোকক কাটা নেদেখালোঁ হাৰ্ট শ্বেপকেইটা আগতে মানে কাটি থৈছিলোঁ ভিডিঅ'টোত মই ক্লিক কৰিব নোৱাৰিলোঁ তো আপোনালোকক মই কৈ দিছোঁ নৰ্মেল তলত মই মানে একেবাৰে তলত মই হোৱাইট কালাৰ অলপ চকলেট দিছোঁ তাৰ ওপৰত মই ব্লেক কালাৰ চকলেট দিছোঁ আৰু হাৰ্ট শ্বেপৰ ডায়েদি মই কাটি দিছোঁ বাছ ইমানখিনিয়ে কৰিলোঁ তো হাৰ্ট শ্বেপকেইটা মোৰ ধুনীয়াকৈ ওলাই আহিছে আপোনালোকে দেখিছে তো ওপৰত মই হাৰ্ট শ্বেপকেইটা দিছোঁ আৰু কেইটামান মই গল্ডেন কালাৰৰ ৰেডিমেড বল ইউজ কৰিছোঁ দেখিবলৈ অলপ ভাল লাগিব সেইকাৰণে মই অকণমান দুইফালে মানে ডাঙৰ সৰু মিক্স কৰি ওপৰত সজাই দিছোঁ ধুনীয়াকৈ তো আপোনালোকেও মানে কোনো মোক কাষ্টমাৰ কি মই নিজে বনাব দিছে তো মই নিজৰ মৰ্জিমতে ধুনীয়াকৈ বনাইছোঁ আৰু ওপৰত মই হেপী বাৰ্থডে টেগটো লগাই দিছোঁ যিটো মই কিনি আনিছোঁ নৰ্মেল দোকানৰ পৰা যিটো মই কিনি আনি ৰেডিমেড পায় তো আপোনালোকেও এনেকুৱা টপাৰ কেক টপাৰ ৰেডিমেড কিনিব পাৰিব আৰু মোৰ হেপী বাৰ্থডে কেক টপাৰটো মই মোক দিব কোৱা নাই মই নিজে দিছোঁ কিয়নো মোৰ তাত ষ্টক আছে তো সেইকাৰণে মই দি দিছোঁ তো মই তলত নামকেইটা ৰাইটিং কৰি মই দিম মানে সেইকাৰণে মই কোম লগোৱা জেগাখিনি কাৰ্ড দি সমানে ফিনিছ কৰি লৈছোঁ তো আপোনালোকেও কেক বনোৱা হোৱাৰ পাছতো এনেকৈ কৰি নাম লিখি দিব পাৰিব কেকৰ ষ্টেপত তো সেইটো মই আপোনালোকক দেখাই দিছোঁ তো ওপৰত মই JAYA লিখিছোঁ মানে জয়া আছিলে আৰু তলত মই লিখিছোঁ ৰাঘৱা R তো গোটেই মই কেনেকৈ লিখিছোঁ মানে প্ৰথমে মই কেকটো কোম লগাই ফিনিচিং কৰিছোঁ তো তাত লিখিব নোৱাৰিম সেইকাৰণে মই স্পীড কাৰ্ড যিটো টাচপাত আহিছে সেই টাচপাতটো দি মই ধুনীয়াকৈ কেকটো অকণমান প্লেন কৰিছোঁ যিখিনি জেগা মোৰ দৰকাৰ মেছেজটো লিখিবলৈ সেইখিনি জেগা মই ধুনীয়াকৈ ফিনিচিং কৰি তাৰপাছত মই ব্লেক ট্ৰফল দিয়ে মই নামটো ৰাইট কৰি দিছোঁ তো আপোনালোকেও ট্ৰফল দি মেছেজ লিখিব পাৰিব বা বাটাৰ ক্ৰীমত ট্ৰফল অলপ ঢালি ধুনীয়াকৈ অইল অলপ যিটো ছানফ্লাৱাৰ অইল বা ৰিফাইন অইল থাকে আপোনালোকে ঢালি পেলাই অকণমান ঢিলা কৰি ধুনীয়াকৈ আপোনালোকে এনেকুৱা মেছেজ ৰাইটিং কৰিব পাৰিব আৰু বাটাৰ ক্ৰীম দি যিমান ধুনীয়াকৈ মেছেজ ৰাইটিং কৰিব পাৰি বহুত ধুনীয়াকৈ পাৰি আপোনালোকক মই সেইকাৰণে কৈ দিছোঁ তো মই কিন্তু ট্ৰফল যিটো গানাছ আহে চকলেট গানাছ সেইটো দিয়ে ৰাইট কৰিছোঁ আপোনালোকে ট্ৰাই নকৰিব কিয়নো মানে অলপ গানাছ দি মানে নাম লিখিবলৈ অলপ প্ৰব্লেম হয় কিয়নো বেছি টাইট থাকে তো তাৰপাছত দেখিছে মই হাৰ্ট শ্বেপৰ কেইটামান স্প্ৰিংকল ঢালিলোঁ আৰু তাৰপাছত আপোনালোকে দেখিছে গল্ডেন কালাৰৰ যিটো স্প্ৰিংকল মানে গল্ডেন কালাৰৰ বল আহে সেয়াও মই অলপকৈ ঢালি দিছোঁ আৰু এতিয়া আপোনালোকে দেখিব পাৰিছে কেকটো ৰেডি হোৱা পাছত মই ষ্টিকটো ঢালিছোঁ প্ৰথমে মই ভাবিলোঁ নাঢালোঁ তাৰপাছত মই ভাবিলোঁ নাই পাৰ্টি হলত যাব অলপ দূৰ আছে তো মই সেইকাৰণে এডাল ডাঙৰ ষ্টিক মই ধুনীয়াকৈ ভিতৰত ঢালি দিছোঁ আৰু কেকটো একদম অকণো নিহিলে প্লাছ একো নপৰেও তো আপোনালোকে দেখিলে গোটেই কেকটো আৰু যিখিনি পাইপ মানে ওলাই আছিলে মই সেইখিনি অকণ টফল গনাছ দিয়ে মই পাইপডাল নেদেখা কৰি কভাৰ কৰি দিছোঁ প্লাছ হাৰ্ট শ্বেপকেইটা আকৌ জেগাই মই ফিট কৰি দিছোঁ তো গাইজ কেকটো কেনেকুৱা লাগিল আপোনালোকে নিশ্চয় জনাব আৰু ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বেল আইকনটো অল কৰি ল'ব লগতে মই যেতিয়া ভিডিঅ' দিওঁ আপোনালোকে লগতে পাব কিয়নো এনেকুৱা ভিডিঅ'সমূহ যদি আপোনালোকৰ ইম্পৰ্টেণ্ট হয় আপোনালোকে যদি কেক বনোৱা শিকি আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব তো কেকটো কেনেকুৱা লাগিছে নিশ্চয় জনাব কমেণ্ট কৰি আৰু ভিডিঅ'টো লাইক কৰিব নাপাহৰিব আৰু আপোনাৰ ফ্ৰেণ্ডসকলক যাৰ কেকৰ প্ৰতি ইণ্টাৰেষ্ট আছে তাক কেক যোনে বনায় ৰেচিপিসমূহ বনায় তেওঁলোকক শ্বেয়াৰ কৰি দিব তো বাৰ্থডে বয় কেক ফটো আপোনালোকক মই দেখাই দিছোঁ বাৰ্থডে বয় এইজনেই আছিল যাৰ কাৰণে মই কেকটো বনাইছিলোঁ ধুনীয়াকৈ তো গাইজ ইমানেই আছিল আজিৰ ভিডিঅ' আজিলৈ আহিছোঁ নতুন ভিডিঅ' আকৌ লগ পাম তেতিয়ালৈকে আপোনালোকক বাই